প্রয়াত মহেন্দ্র নারায়ণ চৌধুরী দেবর প্রতিমূর্তি মাল্যার্পণ করেছে। আপনার কথায় হাত তালে অভিনন্দন। প্রতিমূর্তি ইয়া মাননীয় মুখ্যমন্ত্রী মহোদয়ে ফুল প্রয়াণ করেছে। পিছতে আমার সভাস্থলীত উপস্থিত হব। মাননীয় মুখ্যমন্ত্রী মহোদয় অসংখ্য অসংখ্য কাহেরে আদরণি জনাইছে। এয়া বিপুল আদরণি মহাবিদ্যালয় প্রাঙ্গণ আনকি ইউনিভার্সিটিবিলাকৰ কি অৱস্থা আছে, ইঞ্জিনিয়াৰিং কলেজেই হওক মেডিকেল কলেজেই হওক সকলোবিলাক অতি দুৰৱস্থা আছিল। সেই সময়ত আমি শাসনলৈ আহিছিলোঁ, আজি হয় পৰিৱৰ্তন হৈছে, আমি আৰু পৰিৱৰ্তন বিচাৰিছোঁ। আজি অসমৰ শিক্ষা জগতত আজি পৰিৱৰ্তন হৈছে। আজি আমি দেখিছোঁ এইবাৰ ফাৰ্ষ্ট ডিভিজনত আমি 53,000 আমাৰ ল'ৰা ছোৱালীক আমি কি কয় কি কয় হেৰি দিবলগীয়া হৈছে লেপটপ লেপটপ য'ত এসময়ত আছিল 8,000 ফাৰ্ষ্ট ডিভিজন। যে আজি স্কুললৈ সংখ্যা কওক, কলেজৰ স্কুলেই কওক আৰু মেট্ৰিকৰ ঠাই কওক, হাই স্কুলেই কওক, হায়াৰ ছেকেণ্ডেৰীয়ে কওক, ইউনিভাৰ্চিটিয়ে কওক, তেওঁলোকৰ আজি উত্তীৰ্ণকাৰী নহয় কোৱালিটি অফ এডুকেশ্যন বুলি আজি আমি কওঁ। এই ফাৰ্ষ্ট ডিভিজনৰ ডিমাণ্ড বাঢ়িছে, আজি এইখিনি সন্তুষ্টি কৰি আৰু বাঢ়িব। আৰু আমিও বিভিন্ন ধৰণৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিছোঁ, টেকনিকেল এডুকেশ্যনেই হওক, মেডিকেল এডুকেশ্যনেই হওক, আজি কি কয় কম্পিউটাৰেই হওক, বিভিন্ন ধৰণৰ আজি মেনেজমেণ্টতে হওক, বিভিন্ন আজি উইমেন কলেজো আমি খুলিছোঁ, আজি বিভিন্ন আজি আছে সংস্কৃত কলেজ, ক'ৰবাত কালচাৰ কলেজ, ঠিক বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি খোলা হৈছে। আৰু আজি আমিও বিচাৰিছোঁ যে আমাৰ শিক্ষাৰ পদ্ধতি আমি পৰিৱৰ্তনো বিচাৰিছোঁ, নতুন নতুন ক্লাছো কৰিবলৈ বিচাৰিছোঁ, নতুন নতুন ছাবজেক্টো আমি বিচাৰিছোঁ, যাতে আমাৰ ল'ৰা ছোৱালীবিলাক যাৰ ওপৰত আমাৰ প্ৰত্যেকখন দেশখন নিৰ্ভৰ কৰে, তেওঁলোকৰ যাতে অকল জীৱিকাই নহয় নিজেও যাতে সুখ সমাজখনক আৰু দেশখনক যাতে আগুৱাই লৈ যায়। আৰু আজিৰ যুগৰ শিক্ষাৰ লগত আমি খাপ খুৱাই যাব লাগিব। আৰু এইটো ঠিক অসমৰ ল'ৰা ছোৱালী সকলো দিশতে তেখেতসকলৰ যথেষ্ট মেধাৱী, মষ্ট ইণ্টেলিজেণ্ট, কোনো কোনো ইনফিৰিয়ৰ নহয়। আজি ভাৰতবৰ্ষতে নহয় পৃথিৱীত আমাৰ ল'ৰা ছোৱালীয়ে প্ৰমাণ কৰিছে। আজি এই কেইবছৰৰ ভিতৰত দেখিছোঁ হাজাৰ হাজাৰ ল'ৰা ছোৱালী অসমৰ বাহিৰলৈ গৈ তেওঁলোকে যথেষ্ট তেওঁলোকৰ পাৰদৰ্শিতা দেখুৱাইছে। সেইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয়। আৰু আমি বিচাৰিছোঁ এই ক্ষেত্ৰত আৰু আগুৱাই যাবলৈ বিচাৰিছোঁ। আৰু এই কলেজৰ বিল্ডিংটো দেখি মই সঁচাকৈ আনন্দিত হৈছোঁ, ইমান ধুনীয়াকৈ বিল্ডিং কৰিছে। আৰু প্ৰিন্সিপালে হওক, যিসকলৰ প্ৰচেষ্টাত, মেনেজিং কমিটিয়ে হওক, যিসকলৰ প্ৰচেষ্টাত এই এটাখন বিল্ডিং ভাল হৈছে। বিল্ডিঙৰ লগে লগে ইয়াৰ যে গুণগত শিক্ষাটো ভাল হৈছে সেইটো ভাল হ'ব। বিল্ডিং হোৱাৰ লগে লগে আমাৰ শিক্ষাৰ কি কয় গুণগত হোৱাটো আমি বিচাৰিছোঁ, নতুন নতুন ছাবজেক্ট খোলাটো বিচাৰিছোঁ। নলবাৰী অৱশ্যে এনেও শিক্ষাৰ ক্ষেত্ৰতে হওক, সাহিত্যই হওক, শিল্পই হওক, বিভিন্ন দিশত নলবাৰী সকলো সময়তে আগবঢ়া। নলবাৰী লগেৰি গেলেৰীটো নো ডাউট সকলো ক্ষেত্ৰত হাই এডুকেশ্যনেই হওক, সংস্কৃতিয়ে হওক, টেকনিকেলেই হওক, মেকানিকেলেই হওক, এগ্ৰিকালচাৰেই হওক, বিভিন্ন দিশত ৰন্ধা বঢ়াটো নলবাৰী এক্সপাৰ্ট। নাচ গানতো ভাল, ভাওনাটো ভাল, ভাল, চবতে ভাল। আমি সেইকাৰণে এই ইণ্টেলেক্টবিলাক আছে, হয় ইয়াত কিছু অসুবিধাও আছে, সেইটো আমি সেই ধৰণৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হোৱা নাই। আমি এতিয়া সেই ধৰণৰ টেকনিকেল এডুকেশ্যন, যি এডুকেশ্যনে নলবাৰী হওক অসমৰ বিভিন্ন দিশত আজি আগুৱাই যাব বুলি আমি দৃঢ় বিশ্বাস মই দিবলীয়া নাপাওঁ। আমাক কৈছে ইমান ভাল যেতিয়া দেখিছে, মই ভাবোঁ যে মোৰ ফালত আৰু 50,00,000 আপোনালোকক দি দিম। আৰু বিশেষকৈ ইয়াৰ ছাত্ৰ ছাত্ৰী হওক দেখি মই আনন্দিত হৈছোঁ, তেওঁলোকৰ নতুন উৎসাহ আহি আৰু মোৰ প্ৰতিও যে মৰম আছে এই ক্লাবৰ পৰাই বুজিছোঁ।
ভালোভাবে ধন্যবাদ দিচ্ছি তোমাদের।